আপোনালোকে অসম আৰক্ষীৰ ষ্ট্ৰাকচাৰটো জানে ফিল্ডত যে থানা থাকে আউটপোষ্ট থাকে পেট্ৰল পোষ্ট থাকে এই পেট্ৰল পোষ্ট আৰু আউটপোষ্ট সমূহৰ গোচৰ পঞ্জীয়ন কৰাৰ ক্ষমতা নাথাকে তেওঁলোকে থানাখনৰ পৰাহে নিজৰ ক্ষমতাটো পায় কাৰণ সিআৰপিসি ৰিকগনাইজ পুলিচ ষ্টেচন তেওঁলোকে ওপি আৰু পিপি ৰিকগনাইজ নকৰে অৰ্থাৎ আৰক্ষী চকীৰ ব্যৱস্থাটো recognize নকৰে আমি এটা খুব ডাঙৰ সিদ্ধান্ত লৈছো যে অসম আৰক্ষীৰ প্ৰত্যেকখন আউটপোষ্টক আমি থানালৈ ৰূপান্তৰ কৰি সো আমাৰ কিমান অপি আছে সো 250 খনৰ আশে পাশে আজি দিনত আমাৰ আউটপোষ্ট আছে সো এইটো এটা বহুত ডাঙৰ সিদ্ধান্ত হ'ব যে এই 250 খন আউটপোষ্টকে আমি থানালৈ উন্নত কৰিম ইট উইল বি মেসিভ আমাৰ আজিৰ দিনত 400 থানা আছে ইমিডিয়েটলি থানাৰ নাম্বাৰ উইল ক্ৰছ 600 কিন্তু ইয়াৰ পৰা সাধাৰণ ৰাইজৰ লাভ হ'ব অপিট কেছ ৰেজিষ্টাৰ কৰিব নোৱাৰি অসি নাথাকে এই গোটেইবিলাক অসুবিধা দূৰ হৈ যাব যে অল অপি All outposts and patrol posts will be upgraded to Thana. Korobat jodi ami bhabu je ekhon OP upgrade koribo nalage ba PP upgrade koribo nalage thi ami tak rationalize kori dim etia Assam police thanar bade aru baki onusthan na thake korobat jodi ami notunu create koribo lage ami thana create korim OP aru PP ami create nokoru ei eta amar ডাঙৰ সিদ্ধান্ত এটা অসম পুলিচৰ আমাৰ যেটো এসপি কনফাৰেন্স তাতে আমি নীতিগতভাৱে লৈছো আৰু পিছত নেক্সট 6 মান্থত যেটো কেবিনেটত সিদ্ধান্ত লব লাগিব এটো আমি লম আজি ইন প্রিন্সিপল আমি সিদ্ধান্তটো লৈছো অসম পুলিচৰ যেটো আমাৰ হোম গাৰ্ড আৰু সিভিল ডিফেন্স আছে সেইটো এজন বেলেগ ডাইৰেক্টৰ জেনাৰেল অফ পুলিচৰ অধীনত চলে তাৰ কাৰণে হোমগাৰ্ড সিস্টেমটোৰ ওপৰত পুলিচৰ যেটো নিয়ন্ত্ৰণ নিযুক্তি নিয়ন্ত্ৰণ এটো যথেষ্ট কম আছিল সেইভাবে আমি ডাইৰেক্টৰ জেনাৰেল অফ পুলিচ সিভিল ডিফেন্স আৰু হোমগাৰ্ডক ডিজিপি অসমৰ কাৰ্যালয়ৰ লগত আমি মাৰ্জ কৰাব খুজিছো এডিজিপি এজন থাকিব যোনে হোমগাৰ্ড আৰু সিভিল ডিফেন্সটোক চাব বাট ইট উইল বি আন্ডাৰ ডিজিপি পুলিচ গতিকে তাত আৰু বেলেগ এটা ব্যৱস্থা আমি নাৰাখো ইট উইল বি ইন্টিগ্ৰেটেড ব্যৱস্থা সংহত ব্যৱস্থা যাতে এপেক্সত ডিজিপি থাকিব তলত স্পেশাল ডিজিপি থাকিব টু লুক ইনটু দা হোম গাৰ্ড এস্টাব্লিশমেন্ট কিন্তু ইট উইল কাম ডাইৰেক্টলি আন্ডাৰ দা কন্ট্ৰল অফ পুলিচ হেডকোৱাৰ্টাৰ ঠিক তেনে ধৰণে আমাৰ যেটো বিআইও আছে সেই বিআইওত যিখিনি কামকাজ আছে BIO'ৰ কামকাজখিনিক আমি আসাম পুলিচৰ স্পেশাল টাস্ক ফ'ৰ্চলৈকে আমি ৰূপান্তৰ কৰিম যাতে BIO অলসো কামস আন্ডাৰ দা ইন দা নিউ অৱতাৰ নতুন অৱতাৰত এজ এ STF হিচাপে ইট কামস আন্ডাৰ দা অপাৰেচনেল কন্ট্ৰল অফ DGP অৰ্থাৎ অসম পুলিচক যেটো ভাগ ভাগ কৰি আমি পুলিচিং কৰি আছিলোঁ এতিয়া ভাগ ভাগ কৰি আমি পুলিচিং নকৰি উই আৰ integrating everything to the Assam Police Headquarter তাৰ তলত জেনেকে CIDয়ে কাম কৰে জেনেকে ইকনমিক্স এন্টি কৰাপশন ভিজিলেন্সে কাম কৰে তেনেকে এতিয়া এটা ইন্টিগ্ৰেটেড ফ্যামিলি হিচাপে কাম কৰিব ভাগ ভাগ কৰাৰ বিপৰীতে ই আমাৰ অসম পুলিচৰ যেটো ব্যৱস্থা সেই ব্যৱস্থাটোক অধিক শক্তিশালী কৰিব